ৰ'ব APSC CCৰ পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে এতিয়া আৰু আপোনালোকে গুৱাহাটী যাব নালাগে কিন্তু আপোনালোকৰ চাগে মনত বহুত প্ৰশ্ন আছে APSC পৰীক্ষাটো দি কি চাকৰি পায় কি কিতাপ আৰু কেনেকৈ পঢ়িব লাগে প্ৰিলিমছ আৰু মেইনছৰ এপ্ৰোচ কেনেকৈ ল'ব লাগে মক টেষ্ট কিয় দিব লাগে কাৰেণ্ট এফেয়াৰ্ছ ক'ৰ পৰা আৰু কেনেকৈ পঢ়িব লাগে আপোনালোকৰ এই সকলো প্ৰশ্নৰ উত্তৰ পাব 6 ডে APSC ৱৰ্কশ্বপ কৌশলত ক'ত জানেনে ইম্পেক্ট AR টিউটৰিয়েলছ এতিয়াই ৰেজিষ্টাৰ কৰিলে পাব 20% ডিছকাউণ্ট অন অল APSC কোৰ্চেছ লিংকটো আমাৰ বায়'তে দিয়া আছে আৰু সবিশেষ জানিবলৈ তলত দিয়া নম্বৰটোত যোগাযোগ কৰক ধন্যবাদ